নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা আগত সোণিয়ালৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছিল নতুন ভিডিঅ'লৈ। এই নতুন ভিডিঅ'লৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। নতুন দৰ্শকসকলে যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ এই চেনেলটো তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চায় তেওঁলোকে যাতে শেষলৈকে চায় আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তু বুজি পোৱাত জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে বিনম্ৰ অনুৰোধ কৰিছোঁ আৰু আপোনালোকে এই অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তুটো হৈছে প্লেন ক্ৰেছ, কম্পেনচেশ্যন আৰু পানিছমেণ্ট। আপোনালোকে নিশ্চয় নিউজত পাইছেই বা বিভিন্ন ছ'চিয়েল মিডিয়াত এইটো প্ৰকাশ পাইছে যে এটা ডাঙৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে আৰু তাত বহুত লোকৰ মৃত্যু ঘটিছে। যিসকল লোকৰ মৃত্যু ঘটিছে তেওঁলোকৰ পৰিয়াললৈ মোৰ সমবেদনা থাকিল। এই দুৰ্ঘটনাৰ আলম লৈ মই আজি আপোনালোকক জনাব বিচাৰিছোঁ, যদি এখন প্লেন ক্ৰেছ হয় ক্ষতিপূৰণৰ কেনেকুৱা ধৰণৰ ব্যৱস্থা আছে আৰু পানিছমেণ্টৰ কেনেকুৱা ধৰণৰ ব্যৱস্থা আছে এই বিষয়ে চমুকৈ চৰ্চা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গ'ল ইন কেছেছ অফ প্লেন ক্ৰেছেছ compensation for victims and their families is governed by the Montreal Convention 1999, an international agreement that India has adopted. Under this convention, airlines are responsible to pay compensation for death or injury, even without proof of negligence, up to a specified limit around 1.4 crore per passenger. অৰ্থাৎ অধ্যয়ন কৰাৰ পিছত দেখা গৈছে যদি বিমান দুৰ্ঘটনাত যিসকল লোকৰ মৃত্যু হয়, যাক আমি ভিক্টিম বুলি ক'ব পাৰোঁ বা ভিক্টিম বুলি কওঁ, তেওঁলোকক ভিক্টিমৰ ফেমিলিক যিটো কম্পেনচেশ্যন দিয়া হ'ব বা কম্পেনচেশ্যনৰ ব্যৱস্থা আছে সেইটো গভৰ্ণ কৰে মন্ট্ৰিয়েল কনভেনশ্যন 99। মন্ট্ৰিয়েল কনভেনশ্যন হৈছিল 1999ত। এইটো হ'ল ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট যিটো ইণ্ডিয়াই এডপ্ট কৰিছে। এই কনভেনশ্যন মতে এয়াৰলাইন্স আৰ ৰেছপনচিবল টু পে কম্পেনচেশ্যন ফৰ ডেথ অৰ ইঞ্জুৰি। এই কনভেনশ্যনখনৰ মতে, যিখন এখন ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট ইণ্ডিয়াই এডপ্ট কৰিছে, এই কনভেনশ্যনখনৰ মতে এয়াৰলাইন্স ৰেছপনচিবল হ'ব ক্ষতিপূৰণ দিয়াৰ ক্ষেত্ৰত। বিমান দুৰ্ঘটনা যদি ঘটে, তাত যদি মৃত্যু হয়, বিমানত পেছেঞ্জাৰসমূহ যদি মৃত্যু হয়, তেতিয়াহ'লে এয়াৰলাইন্স ৰেছপনচিবল হ'ব আৰু তেওঁলোকে ক্ষতিপূৰণ দিব লাগিব। যিসকল ঢুকাইছে, ডেথ হৈছে আৰু ইঞ্জুৰি হৈছে, ইভেন উইদাউট প্ৰুফ অফ নেগলিজেঞ্চ কাৰ হৈছে, ৰং কাৰ হৈছে, কাৰ ভুলক্ৰম এক্সিডেণ্টটো ঘটিল, কাৰ নেগলিজেঞ্চৰ কাৰণে এক্সিডেণ্ট ঘটিল, সেইটো প্ৰুফ নোহোৱাকৈ ভিক্টিমক কম্পেনচেশ্যন দিবৰ কাৰণে এয়াৰলাইন্স লাইবল হয় এই কনভেনশ্যনখনৰ মতে। আৰু এটা স্পেচিফাইড লিমিট আছে কম্পেনচেশ্যন দিয়া ক্ষতিপূৰণৰ যিটো এমাউণ্ট, সেইটো এৰাউণ্ড 1.4 crore পাৰ পেছেঞ্জাৰ। মন কৰিব, বিয়ণ্ড দিছ লিমিট এয়াৰলাইন্স কেন কণ্টেষ্ট দি ক্লেইম ইফ দে কেন প্ৰুভ দি ক্ৰেছ ৱাজ নট দেয়াৰ ফল্ট। বিয়ণ্ড দিছ লিমিট যিটো এমাউণ্ট মই মাত্ৰ ক'লোঁ, সেই লিমিটটোৰ ওপৰত এয়াৰলাইন্সে কণ্টেষ্ট কৰিব পাৰে। ক্লেইমটো সঠিক নহয় বুলি কণ্টেষ্ট কৰিব পাৰে। ইফ দে কেন প্ৰুভ, যদি এয়াৰলাইনে প্ৰমাণ কৰিব পাৰে যিটো দুৰ্ঘটনা হ'ল সেইটো তেওঁলোকৰ ফল্টৰ কাৰণে হোৱা নাই, তেওঁলোকে ক্লেইমটো কণ্টেষ্ট কৰিব পাৰে। যদি তেওঁলোকে প্ৰমাণ কৰিব পাৰে যে যিটো বিমান দুৰ্ঘটনা হৈছে বা ক্ৰেছ হৈছে সেইটো তেওঁলোকৰ ফল্টৰ কাৰণে নহয়। Additionally, interim relief may be disbursed by the airlines immediately after
after an accident. ইয়াৰ উপৰিও এটা ইণ্টাৰিম ৰিলিফ অন্তৰ্বৰ্তীকালীন ৰিলিফ বুলি আমি ক'ব পাৰোঁ সেইটো বিতৰণ কৰিব পাৰে এয়াৰলাইন্সে ইমিডিয়েটলি যেতিয়া এক্সিডেণ্টটো সংঘটিত হ'ব বিমান দুৰ্ঘটনাটো সংঘটিত ইমিডিয়েটলি হোৱাৰ লগে লগে এটা ইণ্টাৰিম ৰিলিফ এয়াৰলাইনে বিতৰণ কৰিব পাৰে ডিছবাৰ্চ কৰিব পাৰে মনত ৰাখিব এতিয়া অলপ বহলাই আলোচনা কৰিবলৈ চেষ্টা কৰোঁ বুজিবলৈ চেষ্টা কৰোঁ Montreal Convention. Airlines are generally liable to pay compensation of up to $128,821 special drawing rights যাক আমি চমুকৈ SDRS বুলি ক'ব পাৰোঁ which is roughly 1.4 crore per passenger regardless of fault. মন্ট্ৰিয়েল কনভেনশ্যন যিখন ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট বুলি কৈছোঁ ইণ্ডিয়াই এডপ্ট কৰিছে এই কনভেনশ্যনৰ মতে এয়াৰলাইন ৰেছপনচিবল হয় তেওঁলোকৰ দায়বদ্ধতা থাকে যেতিয়া বিমান দুৰ্ঘটনাটো হয় আৰু ৰাফলি তেওঁলোকে যিটো কম্পেনশ্যন দিব লাগে সেইটো হৈছে 1.4 crore পাৰ পেছেঞ্জাৰ ৰিগাৰ্ডলেছ অফ ফল্ট ফল্ট কাৰ হৈছে কাৰ নহৈছে কাৰ ফল্টৰ কাৰণে দুৰ্ঘটনাটো হৈছে বা নাই হোৱা কোন ৰেছপনচিবল সেই ফলটো নিৰ্ধাৰণ নকৰাকৈ নেগলিজেন্সটো নিৰ্ধাৰণ নকৰাকৈ এটা কম্পেনচেশ্যনৰ ব্যৱস্থা আছে মন্ট্ৰিয়েল কনভেনশ্যনৰ মতে ৰাফলি এমাউণ্টটো হৈছে 1.4 crore পাৰ পেছেঞ্জাৰ হায়াৰ কম্পেনচেশ্যন ইফ দি এয়াৰলাইন্স নেগলিজেন্স অৰ ৰংফুল এক্ট ইজ প্ৰুভেন দি কম্পেনচেশ্যন কেন বি হায়াৰ বৰ মন কৰিবলগীয়া কথা যদি এয়াৰলাইন্সৰ নেগলিজেন্সৰ কাৰণে ৰংফুল এক্টৰ কাৰণে বিমান দুৰ্ঘটনাটো ঘটে তেতিয়াৰে যিটো ক্ষতিপূৰণ দিব লাগে বা কম্পেনচেশ্যন দিব লগা হয় সেইটো হায়াৰ হয় মনত ৰাখিব ইণ্টাৰিম ৰিলিফ অন্তৰ্বৰ্তীকালীন ৰিলিফ এয়াৰলাইন্স আফটাৰ এনাউন্স ইণ্টাৰিম কম্পেনচেশ্যন টু ফেমিলিজ উইদিন ডেইজ অফ ইনচিডেণ্ট যেতিয়া বিমান দুৰ্ঘটনাটো ঘটে তেতিয়া এয়াৰলাইন্সে এটা ইণ্টাৰিম ৰিলিফৰ ব্যৱস্থা কৰিব লাগে বা কৰিব পাৰে টু ফেমিলিজ উইদিন ডেইজ অফ ইনচিডেণ্ট মনত থাকিব অৰ্থাৎ এটা ইণ্টাৰিম ৰিলিফ দিব পাৰে ভিক্টিমৰ ফেমিলিক বা ইণ্টাৰিম ৰিলিফ বিতৰণ কৰিব পাৰে বাই দি এয়াৰলাইন্স ইমিডিয়েটলি আফটাৰ এন এক্সিডেণ্ট মনত ৰাখিব এতিয়া আহিছোঁ পানিছমেণ্টৰ কথালৈ অফেন্সেছ আণ্ডাৰ দি Carries by Air Act 1972. পানিছমেণ্টৰ কথা উল্লেখ কৰাৰ ক্ষেত্ৰত যেতিয়া আমি উল্লেখ কৰিব বিচাৰিম তেতিয়া এখন আইনৰ কথা আহে সেইখন হৈছে অফেন্সেছ আণ্ডাৰ দি কেৰিজ বাই এয়াৰ এক্ট 1972. দি কেৰিজ বাই এয়াৰ এক্ট 1972 outlines penalties for offenses related to air travel including potential imprisonment and fines. এই আইনখনে পেনাল্টি কথা উল্লেখ কৰে যিখন আইনৰ কথা মই ক'লোঁ যিখিনি অপৰাধ হ'ব বা অফেন্স হ'ব ৰিলেটেড টু এয়াৰ ট্ৰেভেল সংক্ৰান্তত যিখিনি অফেন্সেছ হ'ব ইনক্লুডিং পটেনচিয়েল ইমপ্ৰিজনমেণ্ট এণ্ড ফাইনছ জৰিমনা অথবা কাৰাবাসৰ যিটো পচিবিলিটি থাকে এই অফেন্স কৰিলে এই গোটেইখিনি বিষয় এই আইনখনে উল্লেখ কৰিছে আইনখনৰ নাম হৈছে দি কেৰিজ বাই এয়াৰ এক্ট 1972 সেইকাৰণে কৈছে The Carries by Air Act 1972 outlines penalties for offences related to air travel, including potential imprisonment and fines. Here, episode for Aircraft Rules 1937. Offences are also punishable under Rule 161 of the Aircraft Rules 1937 with penalties including imprisonment, fines or both. Aircraft Rules 1937. সেইখনৰ মতে যিটো এয়াৰ ট্ৰেভেল ইনচিডেণ্ট হ'ব বা এয়াৰ ট্ৰেভেলৰ ক্ষেত্ৰত যিবিলাক অপৰাধ হ'ব বা অফেন্স হ'ব সেইবিলাক পানিছমেণ্ট হ'ব আণ্ডাৰ ৰুল 161 অফ দি এয়াৰক্ৰাফ্ট ৰুলছ 1937 সেইখনৰ মতে উইথ পেনাল্টিও আছে ইনক্লুডিং ইমপ্ৰিজনমেণ্ট ফাইনছ অৰ বোথ এয়াৰ ট্ৰেভেল ৰিলেটেড যিবিলাক অফেন্স আছে সেই অফেন্সবিলাক এয়াৰক্ৰাফ্ট ৰুলছ 1937 দ্বাৰা ৰেগুলেটেড হয় আৰু দি কেৰিজ বাই এয়াৰ এক্ট 1972 ইয়াৰ দ্বাৰা ৰেগুলেটেড হয়
আৰু পেনাল্টিজ আছে, আৰু পেনাল্টিসমূহে অৰ্থাৎ শাস্তিসমূহ হৈছে কাৰাবাস, ফাইন অথবা কাৰাবাস আৰু ফাইন দুয়োটাই হ'ব পাৰে। এতিয়া আহিছোঁ এডিশ্যনেল পইণ্টছ, ফেক্টৰ্ছ এফেক্টিং কম্পেনচেশ্যন। এতিয়া বিমান দুৰ্ঘটনাটো হ'ল, বিমান দুৰ্ঘটনাটো হোৱাৰ ফলস্বৰূপে তাত যিমানবিলাক পেছেঞ্জাৰ আছিল সকলোকে কম্পেনচেশ্যন দিয়াৰ দায়িত্বটো এয়াৰলাইন্সৰ। কিন্তু কেতবোৰ ফেক্টৰ্ছ আছে যাৰ ফলস্বৰূপে কম্পেনচেশ্যনটো কম বেছি হ'ব পাৰে। The amount of compensation can vary based on factors like age, occupation and court rulings. বিমান দুৰ্ঘটনাটো হ'ল, তাত থকা পেছেঞ্জাৰসমূহ ইঞ্জুৰি হ'ল, ডেথ হ'ল, যেতিয়া কম্পেনচেশ্যনৰ কথা আহিব সেই কম্পেনচেশ্যনটো কম বেছি হ'ব পাৰে, ভেৰি কৰিব পাৰে। তাৰ কাৰণে কেতবোৰ ফেক্টৰ্ছ আছে কিহৰ যিটোৰ ভিত্তিত কম্পেনচেশ্যনটো কম বেছি হ'ব পাৰে। 1 নম্বৰ ফেক্টৰটো হৈছে এজ, বয়স। 2 নম্বৰটো হৈছে অকুপেশ্যন এণ্ড কোৰ্ট ৰুলিংছ। মনত ৰাখিব। আৰু এটা ইম্পৰ্টেণ্ট কথা কৈছে, ইন কেচেছ ৱেৰ গ্ৰাউণ্ড ভিক্টিমছ আৰ এফেক্টেড, এয়াৰলাইন্স মে বি হেল্ড ৰেছপনচিবল ফৰ ডেমেজেছ কজ অন দি গ্ৰাউণ্ড। অৰ্থাৎ বিমান দুৰ্ঘটনাটো হৈছে গ্ৰাউণ্ডতো পেছেঞ্জাৰখিনি বাহিৰেও গ্ৰাউণ্ডত যদি ঘটনাটো ঘটে, তাত যদি ভিক্টিম হয়, তেতিয়াহ'লেও এয়াৰলাইন্স মে বি হেল্ড ৰেছপনচিবল ফৰ ডেমেজেছ কজ অন দি গ্ৰাউণ্ড বুলি কোৱা আছে। দ্য প্ৰডাক্ট লাইবিলিটি, ইফ ডিফেক্টছ ইন দি ডিজাইন অৰ মেনুফেকচাৰিং অফ দি এয়াৰক্ৰাফ্ট কজ দি এক্সিডেণ্ট, দি মেনুফেকচাৰাৰ মে বি হেল্ড লাইবল। বিমান এখন দুৰ্ঘটনা যেতিয়া সংঘটিত হয়, পেছেঞ্জাৰৰ ডেথ হ'লে বা ইঞ্জুৰি হ'লে এয়াৰলাইনে ৰেছপনচিবল টু পে কম্পেনচেশ্যন। কিন্তু কেতিয়াবা মেনুফেকচাৰাৰো লাইবল হ'ব পাৰে কম্পেনচেশ্যন দিয়াৰ ক্ষেত্ৰত। কেতিয়া হ'ব? যদি যিখন এয়াৰক্ৰাফ্টখনৰ ডিজাইনটো এনেকুৱা ধৰণৰ আৰু মেনুফেকচাৰিংটো এনেকুৱা ধৰণে কৰিছে যাৰ ফলস্বৰূপে এক্সিডেণ্টটো সংঘটিত হৈছে, তেনেকুৱা ক্ষেত্ৰত মেনুফেকচাৰাৰ লাইবল হ'ব। এইকাৰণে কৈছে, ইফ ডিফেক্টছ ইন দি ডিজাইন অৰ মেনুফেকচাৰিং অফ দি এয়াৰক্ৰাফ্ট caused the accident, the manufacturer may be held liable. বিমানখনৰ যিটো ডিজাইন আৰু মেনুফেকচাৰিঙৰ যিটো পদ্ধতি, সেইটোৰ কাৰণে যদি বিমানৰ দুৰ্ঘটনাটো সংঘটিত হয়, তেতিয়াহ'লে মেনুফেকচাৰ লাইবল হ'ব পাৰে। মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল, যদি বিমান এখনৰ দুৰ্ঘটনা সংঘটিত হয়, অৰ্থাৎ প্লেনখন ক্ৰেছ হৈছে বা বিমানখন দুৰ্ঘটনা সংঘটিত হৈছে, বিমানখনৰ দুৰ্ঘটনা হ'ল, তেনেকুৱা ক্ষেত্ৰত কম্পেনচেশ্যনৰ ব্যৱস্থা আছে আৰু আইনমতে পানিছমেণ্টৰো ব্যৱস্থা আছে। গতিকে এই সমূহ আলোচনাৰ পৰা দেখা গ'ল, বিমান এখনৰ যেতিয়া দুৰ্ঘটনা ঘটিব, তাত থকা পেছেঞ্জাৰসমূহ যদি ইঞ্জুৰি হয় বা ডেথ হয়, তেতিয়াহ'লে তেওঁলোকৰ ফেমিলি কম্পেনচেশ্যন দিয়াৰ ব্যৱস্থা আছে। আৰু যিজন দোষী, যাৰ কাৰণে বিমানৰ দুৰ্ঘটনাটো সংঘটিত হ'ল, তেওঁৰো কিন্তু পানিছমেণ্ট হ'ব পাৰে, সেই ব্যৱস্থাও আইনত আছে। গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোক লাভৱান হৈছে বুলি মই আশা কৰিছোঁ। মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়। মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত পুনৰাই লগ পাম এটা নতুন ভিডিঅ' লৈ। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।